নমস্কাৰ আবেলিৰ সংবাদৰ সৈতে ষ্টুডিঅ'ত মই বাপৰি মুখ্যমন্ত্ৰী উদ্যমিতা আঁচনি মুকলি ৰাজ্যৰ মহিলা আত্মসহায়ক গোটলৈ এটা সুখবৰ আৰু এই আঁচনিৰ দ্বাৰা উপকৃত হ'ব ৰাজ্যৰ ঊনচল্লিছ লাখ মহিলা তিনিটা পৰ্যায়ত সাহায্য দিয়া হ'ব চাৰি হাজাৰ কোটি টকা ব্যয় হ'ব এই আঁচনিত তিনিটাকৈ অধিক সন্তান থকা মহিলাই এই সুবিধা নাপাব দ্বিতীয় বছৰত পাব পঁচিছ হাজাৰ টকা প্ৰথম পৰ্যায়ত পাব দহ হাজাৰ টকা মহিলাসকলে মুঠ লাভ কৰিব পঁয়ত্ৰিছ হাজাৰ টকা আজি সংবাদমেল আয়োজন কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে উদ্যমিতা আঁচনিৰ সন্দৰ্ভত সবিশেষ জনালে তাৰ উপৰিও ৰাজ্যত বিতৰণ কৰা হ'ব দহ লাখ তেসত্তৰ হাজাৰ চাৰিশ ঊনাশীখন নতুন ৰেচন কাৰ্ড ষোল্ল জানুৱাৰীৰ পৰা দিয়া হ'ব ৰেচন কাৰ্ড ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত হ'ব বিৰাল্লিছ লাখ পঁচাশী হাজাৰ সাতশ পঞ্চল্লিছগৰাকী লোক ৰেচন কাৰ্ড থাকিলে উজ্বলা গেছৰ সংযোগ লাভ কৰিব আয়ুস্মান কাৰ্ড নোহোৱালৈ হাস্পাতালত ৰেচন কাৰ্ড দেখুৱাই ল'ব পাৰিব সুবিধা পাঁচ লাখ টকালৈ বিনামূলীয়া হ'ব হাস্পতালৰ খৰচ ৰেচন কাৰ্ড থকা প্ৰতিজনে পাব অৰুণোদয় আঁচনি বছৰি চাৰি লাখ টকাৰ তলৰ উপাৰ্জন কৰা পৰিয়ালে পাব ৰেচন কাৰ্ড উজ্বলা যোজনাৰ চিলিণ্ডাৰৰ দাম দুশ টকা কম তাৰমানে প্ৰত্যেক মাহত ৰেচন কাৰ্ড পালে দুশ টকা পোৱা বুজায় দ্বিতীয়তে ৰেচন কাৰ্ডখন থাকিলে পাঁচ কেজিৰ চাউল পায় পাৰ হেড ছটা ফেমিলি মেম্বাৰ হ'লে ত্ৰিছ কেজি পায় থাৰ্ড এটা বেনিফিট পায় সেইটো হ'ল যে মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীৰ আয়ুস্মান ভাৰত যোজনাৰ কাৰ্ডখন পায় আৰু কাৰ্ডখন নোপোৱালৈকে ৰেচন কাৰ্ডখন দেখালেই হৈ গ'ল হস্পিটেলত গৈ কাৰ্ড দিওঁতে কেতিয়াবা সময় লাগে কিন্তু কাৰ্ডখন নাহালেকে ৰেচন কাৰ্ডেই কাৰ্ড আমাৰ আমাৰ অসমত বৰ্তমান এই প্ৰক্ৰিয়াত অহা ষোল্ল তাৰিখৰ পৰা আমি বিয়াল্লিছ লাখ পঁচাশী হাজাৰ সাতশ পঞ্চল্লিছজন লোকক আমি ৰেচন কাৰ্ড দিওঁ কিন্তু কাৰ্ড কম হ'ব কাৰণ এখন কাৰ্ডত চাৰিজনৰো নাম থাকে দহ লাখ ঘৰ চল্লিছ লাখ মানুহ তাৰমানে লাহে লাহে অসমত যে পপুলেশ্যনটো ষ্টেবিলাইজ হৈছে ই এটা বহুত ডাঙৰ ইণ্ডিকেটৰ ইয়াৰ ভিতৰত আমি প্ৰত্যেক সমষ্টিতে এই কাৰ্ডবিলাক আমাৰ মন্ত্ৰীসকলে গৈ নিজে হাতে হাতে তুলি দিলোঁ নহ'লে আকৌ তাতে ডেৰশ দুশ টকা লোৱাৰ এটা ব্যৱস্থা আছে মই জালুকবাৰী সমষ্টিত ইয়াক আৰম্ভণি কৰিম ৰঞ্জিত দাস ডাঙৰীয়াই সিদিনাখনেই বজালী আৰু মন্দিয়াত যাব আমাৰ গোটেই অসমত ষোল্লৰ পৰা এই কাৰ্ডখিনি দিয়া আমি আৰম্ভ কৰিম পঁচিছ তাৰিখে আমি শেষ কৰি দিম আৰু পঁচিছৰ পৰা ত্ৰিছ মাহত ত্ৰিছ তাৰিখৰ ভিতৰত তেওঁলোকে এইবাৰৰ চাউলটো লৈ ল'ব পাৰিব চাউল অলৰেডি আমি দোকানত মজুত কৰি পেলাইছোঁ চাউল ৰেডি হৈ আছে তেওঁলোকে গৈ চাউলটো ল'ব পাৰিব আৰু কাৰ্ডখন পোৱাৰ দিনাখনৰ পৰাই মেডিকেলত কিবা গ'লে পাঁচ লাখ টকাৰ কাম আৰম্ভ হৈ যাব আৰু উজ্বলাৰ কাৰণেও আমি ডি চি সকলৰ জৰিয়তে তেওঁলোকৰ ওচৰত আমি ফৰ্ম পঠিয়াওঁ নেক্সট আমাৰ এইটো মোক তিনি চাৰি বছৰ লাগিব যে প্ৰত্যেক ৰেচন কাৰ্ডৰ মানুহে একোখনকৈ অৰুণোদয় পাওঁ আৰু ভৱিষ্যতে ৰেচন কাৰ্ড পোৱা মানুহৰ প্ৰত্যেক ফেমিলিত ডেথ আৰু এক্সিডেণ্ট ইঞ্চুৰেঞ্চ আমি কৰাব খুজিছোঁ যিটো প্ৰধানমন্ত্ৰী ইঞ্চুৰেঞ্চ এইটোক কয় ছেচুৰেশ্যন মডেল ইয়াৰ ওপৰত কংগ্ৰেছৰ ন্যায় যাত্ৰা সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতিক্ৰিয়া ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ কথা নাই চৰকাৰে নাজানে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা পথ চৰকাৰক আবেদন জনালে অনুমতি দিবই বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে অৱশ্যে বিদ্যালয় আৰু মহানগৰৰ মাজেৰে অনুমতি দিয়া নহব বুলিও মন্তব্য কৰিলে আৰু মহানগৰীৰ মাজেৰে গলে পুৱা আঠ বজাৰ আগতে যাব লাগিব এই কথাও উল্লেখ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানলৈ কংগ্ৰেছক নিমন্ত্ৰণ সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতিক্ৰিয়া ৰাম মন্দিৰৰ মুকলি পৰ্বলৈ নিমন্ত্ৰণ কৰি বিশ্ব হিন্দু পৰিষদে কংগ্ৰেছক সোণালী সুযোগ দিছিল কিন্তু কংগ্ৰেছে সেই সুযোগ হেৰুৱালে মোৰ বুদ্ধে নিমন্ত্ৰণ দিবই নালাগিছিল